ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरा गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुवे नमः। আজি 5 ছেপ্টেম্বৰ সমগ্র ভাৰতবৰ্ষৰ বাবে আজিৰ দিনটো অতিকৈ স্মৰণীয়। আজিৰ দিনটো দেশৰ সকলো ঠাইতে আমাৰ দিক নিৰ্মাতা শিক্ষাগুৰুসকলৰ সন্মানাৰ্থে পালন কৰা হয় শিক্ষক দিৱস। এই পবিত্ৰ ক্ষণত সমূহ শিক্ষাগুৰুলৈ মই আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আগৰ দিনবোৰত আমি সুখৰেৰে আমাৰ প্ৰিয় শিক্ষাগুৰুসকলক সন্মান যাচিছিলোঁ, কিন্তু বৰ্তমান পৰিস্থিতিত ই সম্ভৱ হৈ নুঠাৰ বাবে এক্সিলিয়াৰ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে অনলাইন মাধ্যমেৰে শিক্ষক দিৱস পালন কৰিবলৈ এই অনুষ্ঠানটি আয়োজন কৰা হৈছে। আহকচোন আমি আমাৰ সতীৰ্থসকলৰ পৰা এই দিৱস সম্পৰ্কে কিছু কথা জানি লওঁ। উপৰাষ্ট্ৰপতি আৰু দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি। 1954 চনত তেখেতে লাভ কৰিছিল ভাৰতৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন। 1962 চনত ডক্টৰ ৰাধাকৃষ্ণন ৰাষ্ট্ৰপতি হোৱাৰ সময়ত তেখেতৰে কিছু গুণগ্ৰাহী ছাত্ৰই তেখেতৰ জন্মদিন উদযাপন কৰিবলৈ বিচাৰিলে। তেতিয়া তেওঁ কৈছিল যে মোৰ জন্মদিন পতাৰ সলনি 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে উদযাপন কৰিলে অতি সন্মানিত হ'ম। তেতিয়াৰ পৰা প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। শিক্ষাগুৰুসকল এডাল মমবাতিৰ দৰে, যি নিজেই গলি গলি আনক পোহৰ দিয়ে। সঁচাকৈ শিক্ষাগুৰুসকলৰ জ্ঞান শিক্ষাই সমাজৰ অজ্ঞানতা দূৰ কৰি হাজাৰ হাজাৰ সৰ্বসাধাৰণ লোকৰ জ্ঞান উজ্বলাইছে। শিক্ষাগুৰুসকলৰ অভিজ্ঞতাৰ কোঠালীৰ পৰা ওলোৱা নিৰ্মালে উৰ নপৰা জীৱনো উৰ পেলাবলৈ সক্ষম হৈছে। জীৱনত থকা খলা বমা, আন্ধাৰ পোহৰ আদি সকলো সময়তে শিক্ষাগুৰুসকল আমাৰ সৈতে থিয় দিয়া এই শিক্ষাগুৰুসকললৈ মোৰ সহস্ৰ প্ৰণাম। যদিওবা আমি আমাৰ এদিনৰ সন্মান পৰ্বৰে আমাৰ শিক্ষাগুৰুসকলৰ অৱদানৰ বিষয়ে কৈ কেতিয়াও শেষ কৰিব নোৱাৰোঁ, তথাপিও যান্ত্ৰিকতাৰ পৰিভৰত কোনোবা এখিনিৰ গুৰু শিষ্যৰ সেই মধুৰ সম্পৰ্কৰে ফাট মেলিব ধৰোঁতেই আমি সেই সম্পৰ্কটি নতুনকৈ গঢ়ি তুলিব লাগিব। এয়াই আমাৰ পৰম কৰ্তব্য। পুনৰবাৰ আমাৰ শিক্ষাগুৰুসকললৈ জনাইছোঁ সহস্ৰ প্ৰণাম। হে শিক্ষাগুৰু, আপুনি মহিয়সী, জ্ঞানৰ জ্যোতি, প্ৰতিটো সাফল্যতাৰ আঁৰত আপোনাৰেই ছবি। আপোনাৰ কণ্ঠৰে নিগৰা প্ৰতিটো শব্দই, প্ৰতিষাৰী বাক্যই দি যায় আমাৰ গৌৰৱপূৰ্ণ জীৱনৰ প্ৰতিশ্ৰুতি। पतंग मेरा हवा में होके मलंग, जग की कोई रीत न जाने, मैं तो बस तेरी हुई दीवानी। मिला जो संग तेरा उड़ा पतंग मेरा हवा में होके मलंग। मैं छोड़ाई घर बार मेरा, मखना वे मखना, तू ही है संसार में।
जश्न बहारा है, इश्क ये देख के हैरा है, फूल से खुशबू खफा खफा है गुलशन में, छुपा है कोई रंज फिजा के चिलमन में, सारे सहमे नजारे हैं, सोए सोए वक्त के धारे हैं, और दिल में कोई कोई सी बातें हैं, ओ, कहने को जश्न बहारा है, इश्क ये देख के हैरा है, फूल से खुशबू खफा खफा है गुलशन में, छुपा है कोई रंज फिजा की चिलमन में। मनी साहेब जी जाने हैं सब जी, फिर भी बनाए बहाने, नैना नवाब जी देखे हैं सब जी, फिर भी ना समझे इशारे। मनी साहेब जी हाँ करता बहाने, नैना नवाब जी ना समझे इशारे। धीरे धीरे পথারত ও অনীতি রহে দই, খালে ভাই থাকিমে এ খালি দমরালই, পয়সা দিব যাবানে ও অনীতি রহে দই, লাওনি উঠতে মিশিকিয়া হাগিলই, ও তোমারে ওই কারণে মরনু আসুতিয়া, এ তোমারে ওই কারণে মরনু আসুতিয়া, ওই সঁচাকৈ সুধিছো ও অনীতি রহে দই, যাবানে নোযোৱা জীৱন সংগী হবলৈ। Teachers, did you enjoy it? I must say that was such a beautiful performance. Not wasting much time and stay, I'd like to recite a short poem for you all. Here it goes. Dear, let's do it. We to our destinations we scripted years ago. Some hands of warmth holded ours, whispering tales of knowledge and courage. The latest sail in the ocean that was dead, but all they taught us was to swim up and meet the scent of success. Thank you. Now I'd like to welcome some more beautiful lines by our classmates. Very happy Teacher's Day to all of you. Today we meet virtually connecting through hearts and emotions to make this day a happy one for you. Let me ask you a question. Have you ever heard of angels? Well, I have. And there they live, not in mosques, churches or temples, but in the world of learning, in all the world. School is my spiritual place and teachers are my God. They guide us to make us realize even if we step back, they will stand there and patting our shoulders will utter, "Get up dear, there's a long way to go." From historical tales to geographical boundaries, from chemical experiments to animal kingdoms, force and trigonometry, they taught us a new life to begin with. Still accountancy, English and Assamese terms, they make us also think that if any problem appears, their blessings will always be there. Being the first batch of this amazing institution, we promise to create memories real and remembered. May this bond of ours stay forever. We were not able to meet the great human being Dr. Sarvepalli Radhakrishnan, but we have seen his shadow in you all. To the world, you may just be a teacher, but for all of us, you all are a hero. We will promise we will hold our lesson close to our heart. Closing this speech, I would like to welcome the most beautiful
musical performance by our students. Shukriya, shukriya, shukriya. आज जो भी है हम सब है आपके ही बदौलत, आपके समर्पण को सलाम। आज जो भी है हम सब है आपके ही बदौलत, आपके समर्पण को सलाम। প্ৰথমে শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলক শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আজি এই অনুষ্ঠানটি অনলাইনযোগে পৰিৱেশন কৰিবলৈ অনুমতি দিয়াৰ বাবে শ্ৰদ্ধাৰ জয়জ্যোতি হাজৰিকা ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি তেওঁৰ ওচৰত চিৰকৃতজ্ঞ। নমস্কাৰ, মই দেৱাংশু বৰা। আজি আপোনালোকৰ আগত এই অনুষ্ঠানটি অনুষ্ঠিত কৰিবলৈ পাই আমি অতিকৈ আনন্দিত। এই অনুষ্ঠানটোত আমাক বিশেষভাৱে সহায় কৰা আমাৰ সকলো বন্ধু বান্ধৱীক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আমি আজি এই অনুষ্ঠানটি পৰিৱেশন কৰোঁতে হয়তো আমাৰ বহুতো ভুল ত্ৰুটি ৰৈ যাব পাৰে, সেইবাবে আপোনালোকে যাতে আমাক নিজৰ সন্তান বুলি ভাবি পেলাই আমাৰ এই
সৰু সুৰা ভুল ত্ৰুটিখিনি আপোনালোকে যাতে ক্ষমা কৰি দিয়ে আৰু আগন্তুক দিনলৈ যাতে আমি এনে কোনো অনুষ্ঠান পৰিৱেশন কৰিলে আপোনালোকে আমাক উৎসাহ প্ৰদান কৰে।